মই মোবাইলটো থৈ কিনে অলপ কিবা কাম কৰি আছিলোঁ তেনেতে মোৰ মোবাইলটো ভাইব্ৰেট হ'ল হওঁতে মোৰ মোবাইলত এনেকুৱা ধৰণৰ এটা পপ আপ আহিছিলে য'ত লিখাইছিলে যে ইমাৰ্জেঞ্চি এলাৰ্ট এক্সট্ৰিম আৰু ইয়াত আপোনালোকৰ চাওক টাইমটো হৈছে 30/10/2023 তাৰিখ 11:58 এই পপ আপটো আহিছিলে। এনেকুৱা ধৰণৰ পপ আপ হয়তো আপোনালোকেও আজি পাব পাৰে। গতিকে পপ আপটো যেতিয়া পাইছিলোঁ মই আচলতে অলপ চিন্তাত পৰিছিলোঁ বা ভয় আহিছিলোঁ, কাৰণ মই ভাবিলোঁ কি মোবাইল কিবা হেক হ'ল নেকি। গতিকে এই পপ আপটোৰ বিষয়ে আপোনালোকৰ লগত আজি ভিডিঅ'টোত আলোচনা কৰিম। এনেকুৱা পপ আপ আপোনালোকেও পাইছে নেকি কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। এতিয়া চাওক এই যি পপ আপ আছে এই পপ আপটোত ইয়াত খুব ধুনীয়াকৈ লিখাই আছে যে এইটো ভাৰত চৰকাৰৰ দূৰসংযোগ বিভাগৰ দ্বাৰা চেল সম্প্ৰচাৰ ব্যৱস্থাৰ জৰিয়তে প্ৰেৰণ কৰা এটা নমুনা পৰীক্ষা বাৰ্তা। অনুগ্ৰহ কৰি এই বাৰ্তাটো আওকাণ কৰক, কাৰণ আপোনাৰ ফালৰ পৰা কোনো ব্যৱস্থা লোৱাৰ প্ৰয়োজন নাই। এই বাৰ্তাটো ৰাষ্ট্ৰীয় দুৰ্যোগ ব্যৱস্থাপনা কৰ্তৃপক্ষই ৰূপায়ণ কৰি থকা পেন ইণ্ডিয়ান ইমাৰ্জেঞ্চি এলাৰ্ট ছিষ্টেম পৰীক্ষা কৰিবলৈ প্ৰেৰণ কৰা হৈছে। ইয়াৰ উদ্দেশ্য হৈছে জনসাধাৰণৰ সুৰক্ষা বৃদ্ধি কৰা আৰু জৰুৰীকালীন অৱস্থাত সময়মতে সতৰ্কবাণী প্ৰদান কৰা। ইয়াত টাইম ষ্টেম্পটো দিয়া হৈছে। এই যি পপ আপ আছিলে পপ আপটোত এই কথাখিনি লিখাৰ পিছত এই কথাখিনি মই পঢ়াৰ পিছত মই অলপ নিজেও চাৰ্চ কৰিলোঁ গুগলত হওক বা ইউটিউবত হওক। তেতিয়া মই পালোঁ যে এইটো আচলতে ভাৰত চৰকাৰৰ তৰফৰ পৰাই পৰীক্ষা কৰি থকা হৈছে। ইয়াত কোনো ধৰণৰ ভয় কৰিবলগীয়া ইমান হেৰি নাই, যাতে এই যি ব্যৱস্থা আছে বা এই যি এলাৰ্ট আহিছে এই এলাৰ্টটো ভাৰত চৰকাৰে পৰীক্ষা কৰি আছে এনেকুৱা ধৰণৰ ছিটুৱেশ্যনৰ বাবে। যেতিয়া ধৰক ইমাৰ্জেঞ্চি ছিটুৱেশ্যন এটা হৈছে তেতিয়া ভাৰত চৰকাৰে যাতে সকলোবিলাক নাগৰিককে একেলগে এলাৰ্ট এটা পঠিয়াব পাৰে, এই ব্যৱস্থাটো পৰীক্ষা নিৰীক্ষা কৰি থকাৰ বাবে এই যি পপ আপ আছে পপ আপটো আপোনালোকৰ মোবাইলতো আহিব পাৰে। ভাৰত চৰকাৰে এই পপ আপটো পঠিয়াই আছে। গতিকে আশা কৰিছোঁ ভিডিঅ'টোৱে কিছু পৰিমাণে হ'লেও আপোনালোকক ইনফৰমেশ্যনটো দিলে কমেণ্ট কৰিব এনেকুৱা ধৰণৰ পপ আপ আপোনালোকেও পাইছে নেকি। ভিডিঅ'টো যদি ভাল পাইছে লাইক কৰিব, যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব এই ইউটিউব চেনেলটো, ভিডিঅ'টো অলপ শ্বেয়াৰ কৰি দিব।